Hello future officers and welcome to Competition Care. Aji ami atmosphere last class ami climatology start korisilo. Climatology first of all to discuss korilo se atmosphere ki hoy, atmosphere baru ki pao. Okay, so atmosphere gute complete discussion to amar nohole go last class, so tare adha portion thaki goisile mane layers of atmosphere he portion to thaki goisile, so he portion to ke discuss korim amar ajir class tut. So slide khon okman sinaki lagise sage. So composition and structure of the atmosphere etu hoy gol amar part 2. Part 2 ki pohim yar agor jonto part asle part 1 ot ami pohisilo atmosphere ot ase ki কোৱা হৈছিল যে atmosphere gases আছে বহুতো solid particles আছে liquid particles আছে একেলগে যোনখিনি aerosols বুলি কওঁ gases permanent gases variable gases আছে কিছুমান gases ৰ importance আমি ডিসকাস কৰিলো এতিয়া আজি let us discuss যে atmosphere বেলেগ layers বিলাক কেনেকুৱা হয় so let us start from the layers of atmosphere ঠিক আছে layers of atmosphere এই গুটেখিনি তো আমাৰ পঢ়া হৈ গৈছে let us start from the structure of atmosphere মানে atmosphere layers বিলাকৰ পৰা start কৰো atmosphere এই বিলাক বেলেগ যে নাম দেখা পাই আছে না এই বিলাক হৈ গল the layers or the কি বুলি কয় structure of atmosphere এনেকৈ তো সবে পঢ়িব পাৰে let us take a blank page এখন blank page লওঁ ইয়াতে আমি বুজিবলৈ অকমান ট্ৰাই কৰো ঠিক আছে তলত ধৰি লৈছো this is our earth এখন আমাৰ পৃথিৱী হয় বুলি ধৰি লৈছো আমাৰ পৃথিৱীৰ পৰা সাৰফেসৰ এই ওপৰত এই গুটেখিনি হৈ গল আমাৰ এটমস্ফিয়াৰ ঠিক আছে সো মোৰ ড্ৰয়িং বৰ এটা ভাল নহয় অকমান খেলিমেলি হল বাৰু অকমান এখিনি অতৰাই দিছো সো এটা আমাৰ ওয়ান লাইন এই ফালে দি আমাৰ সেকেন্ড লাইন ঠিক আছে এতিয়া আৰ্থৰ এটমস্ফিয়াৰ বহুতো বেলেগ লেয়াৰ্স আছে লেয়াৰ্স বিলাক যদি মনত নাই তেতিয়াহলে লেট মি ৰিমাইন্ড ইউ যে এটা শৰ্টকাট ট্ৰিক এটা আছে মনত ৰাখিব এটা সেন্টেন্স কম মনত ৰাখিব the sentence is trust me in the exams ঠিক আছে ট্ৰাষ্টৰ পৰা টি টু হৈ গল আমাৰ ট্ৰপোস্ফিয়াৰ troposphere কোড দেখা পাম এই ফালে তলত approximately 8 to 18 kilometers or লকে আমি দেখা পাম troposphere এটো হৈ গল আমাৰ troposphere শর্টকাটত লিখিছো এটো হৈ গল আমাৰ troposphere তাৰ পিছত ট্ৰাষ্টৰ এছৰ পৰা আহি যাব stratosphere কোড দেখা পাম আমাৰ এইখিনি approximately 50 kilometers or লকে এটো হৈ গল আমাৰ stratosphere ঠিক আছে তাৰ পিছত মি পৰা এম আহি গল এমৰ পৰা হৈ গল মেসোস্ফিয়াৰ কোড দেখা পাম approximately 80 kilometers or লকে আমি দেখা পাই আছো মেসোস্ফিয়াৰ এটো হৈ গল মেসোস্ফিয়াৰ এইফালে ইনৰ আই টু হৈ গল আয়োনোস্ফিয়াৰ কিন্তু আয়োনোস্ফিয়াৰ এতিয়াই মই নকওঁ অকমান দেৰি পিছত কৈ আছো যে আয়োনোস্ফিয়াৰ কোড আছে আৰু ইম্পৰ্টেন্স কি হয় ঠিক আছে আয়োনোস্ফিয়াৰ তো থাকক এই টি পৰা হৈ গল আমাৰ থাৰ্মোস্ফিয়াৰ কোড দেখা পাম approximately আমাৰ 400 kilometers or লকে এটো হৈ গল আমাৰ থাৰ্মোস্ফিয়াৰ আৰু লাষ্টত এফালে ই মানে আমাৰ হৈ গল এক্সোস্ফিয়াৰ So আমাৰ 400 kilometers ওপৰ লকে for several thousand kilometers আমাৰ ওপৰ গুটেখিনি হৈ যাব আমাৰ exosphere এটোই হৈ গল আমাৰ exosphere so কাৰোবাৰ যদি layers খিনি মনত নাই এই ট্ৰিকটো ইউজ কৰিব পাৰে this is the short trick for layers of atmosphere এই ট্ৰিকটো ইউজ কৰিব পাৰে ওপৰ ৰাখি থৈছো বাৰু so that is the trick এতিয়া এই layers বিলাক ঠিক আছে troposphere stratosphere mesosphere thermosphere exosphere এই গুটেই বিলাক layers-ত বহুতো বেলেগ gases আছে ঠিক আছে but আমাৰ যে এই তলৰ যে তিনিটা layer দেখা পাই আছে ঠিক আছে তলৰ তিনিটা layer মানে অকমান খেলিমেলি হৈ গৈছে মই এই distance টো অতৰাই দিছো বাৰু distance টো এনেও আপোনালোকে লিখিছেই সাগে এই distance টো অতৰাই দিছো আৰু অকল নাম গিটা ৰাখিছো ঠিক আছে অকল নাম গিটা ৰাখিছো
ঠিক আছে অকল নামগিটা ৰাখিছো বাৰু সো ট্ৰপোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰ মেজোস্ফিয়াৰ তলৰ এই তিনিটা স্ফিয়াৰক they are also known as homosphere এইখিনিক হোমোস্ফিয়াৰ বুলিও কয় কিয় কাৰণ ইয়াতে গ্যাসৰ কম্পোজিশনটো অলমোস্ট আমাৰ কনস্ট্যান্ট থাকে গৈ গ্যাসৰ কম্পোজিশনটো চেঞ্জ নহয় গ্যাসৰ কম্পোজিশনটো হোমোজিনিয়াস থাকে সেই কাৰণে এই তলৰ তিনটা লেয়াৰক কোৱা হয় as homosphere আৰু ওপৰৰ দুটা হৈ গল আমাৰ হেটেৰোস্ফিয়াৰ এইগিটা হৈ গল আমাৰ হেটেৰোস্ফিয়াৰ হেটেৰোস্ফিয়াৰ বুলি কিয় কয় বিকজ ওপৰত গ্যাসৰ কম্পোজিশনটো কনস্ট্যান্ট না থাকে হোমোজিনিয়াস না থাকে সেই কাৰণে হেটেৰোস্ফিয়াৰ ঠিক আছে ট্ৰপোস্ফিয়াৰত আমি দেখা পাম ট্ৰপোস্ফিয়াৰ আছে to 8 to 18 কিলোমিটাৰস 8 to 18 কিলোমিটাৰস বুলি এই কাৰণে কয় কাৰণ আমাৰ পৃথিৱীখন পুৰাপুৰি গোলাকীয় নহয় পুৰাপুৰি আমাৰ স্ফেৰিকেল শেপৰ নহয় আমাৰ পৃথিৱীখনৰ পেটটো অকমান উলাই থাকে কয় ঠিক আছে আমাৰ পৃথিৱীখন কি হৈছে জিঅইড শেপৰ হয় সো এনেকৈ মই বেয়াকৈ গোলটো অকাত কয় এইটো হৈ গল আমাৰ আৰ্থৰ শেপটো পুৰাপুৰি স্ফেৰিকেল নহয় অকমান কি হয় ইয়াৰ পেটটো উলাই থাকে গৈ ইয়াৰ কাৰণে আমাৰ কি হৈ আছে ইকুৱেটৰৰ ওচৰত গ্যাসেছ বিলাক ইকুৱেটৰ যেহেতু গৰম এই গ্যাসেছ বিলাকো গৰম হৈ পেলা পাতল হৈ পেলা ওপৰলে উঠি যায় গৈ সো ইকুৱেটৰৰ ট্ৰপোস্ফিয়াৰ এপ্ৰক্সিমেটলি 18 কিলোমিটাৰ লৈকে দেখা পাম পোলছত যেহেতু আমাৰ পোলছ ঠাণ্ডা আছে গ্যাসেছ বিলাকো ঠাণ্ডা সো বৰ বেছি উৰিবলৈ চান্স নাপায় গৈ সো ইয়াতে পোলছ আমাৰ এপ্ৰক্সিমেটলি 8 কিলোমিটাৰছ লৈকে আমি ট্ৰপোস্ফিয়াৰক দেখা পাম সো ট্ৰপোস্ফিয়াৰখন এপ্ৰক্সিমেটলি এনেকুৱা টাইপৰ হয় কিহৰ কাৰণে হয় আমাৰ পৃথিৱীৰ এই শেপটোৰ কাৰণে হয় সো ইমানটা ভাল নহলে বাৰু বাট আপোনালোকে ধুনিয়াকৈ ড্ৰ কৰি ল'ব in the poles approximately 8 kilometers লৈকে দেখা পাম in the equator approximately 18 kilometers দেখা পাম আৰু tropic of cancer tropic of capricorn ওচৰত approximately 13 kilometers লৈকে আমি দেখা পাই আছো ট্ৰপোস্ফিয়াৰ কিহৰ কাৰণে পৃথিৱীৰ শেপৰ কাৰণে আৰু বেলেগ জেগাত যে বেলেগ ধৰণে হিটিং হৈ আছে তাৰ কাৰণে আমাৰ ট্ৰপোস্ফিয়াৰ এটা পাৰ্টিকুলাৰ এটা কিলোমিটাৰ নহয় এটা ডিসটেন্স নহয় বাট ৰেঞ্জ এটা লিখা হয় which is 8 to 18 kilometers so troposphere আমি দেখা পাও to 8 to 18 kilometers troposphere পৰা mesosphere যোৱা এই যে মাজতে যে বাউন্ডাৰী এডাল ড্ৰ কৰিছো এই বাউন্ডাৰী ডাল একচুয়ালি এক্সিষ্ট নকৰে এই বাউন্ডাৰী ডাল এই ডায়াগ্ৰামটোতে ড্ৰ কৰিছো আদাৰ দেন দ্যাট এই বাউন্ডাৰী ডাল একচুয়ালি আমি দেখা নাপাও এনেকুৱা কোনো বাউন্ডাৰী নাই যোনে ট্ৰপোস্ফিয়াৰ আৰু স্ট্ৰেটোস্ফিয়াৰক কমপ্লিটলি সেপাৰেট কৰি ৰাখিছে নো সো এটা ইন্টাৰমিক্সিং জোন আছে যত আমি গম পাও যে yes এই জোনটোৰ তলত ট্ৰপোস্ফিয়াৰ এই জোনটোৰ তলত আমাৰ স্ট্ৰেটোস্ফিয়াৰ আছে সো এটা ইন্টাৰমিক্সিং জোন আছে এটা ক্লিন বাউন্ডাৰী নাই এটা ইন্টাৰমিক্সিং জোন আছে আৰু এই ইন্টাৰমিক্সিং জোনটোকে কোৱা হয় as ট্ৰপোপজ এটো হৈ গল আমাৰ ট্ৰপোপজ Similarly, stratosphere আৰু mesosphere মাজত আমি দেখা পাম stratopause আমি দেখা পাই আছো stratopause mesosphere আৰু thermosphere মাজত আমি দেখা পাম mesopause আৰু thermosphere আৰু exosphere মাজত আমি দেখা পাই আছো thermopause stratosphere approximately 30 kilometers আখে-পাখে আমি এটা লেয়াৰ দেখা পাম আৰু এই লেয়াৰটোকে কোৱা হয় as the ozone layer so এইখিনিতে approximately 30 kilometers আখে-পাখে আমি দেখা পাম ozone layer এটো হৈ গল আমাৰ ozone layer এফালে লিখিছো বাৰু এটো হৈ গল ozone layer এই ওজন লেয়াৰতে আমাৰ গুড ওজন থাকে এনেকুৱা ওজন যোনে আমাক প্ৰটেক্ট কৰি আছে ফ্ৰম দি সানস হাৰ্মফুল ৰেডিয়েশন সো এই লেয়াৰটোতে আমি দেখা পাম ওজন এইখিনিতে এটা লেয়াৰ পঢ়িছো আয়োনোস্ফিয়াৰ এই আয়োনোস্ফিয়াৰটো বাৰু ক'ত আছে এই আয়োনোস্ফিয়াৰটো থাৰ্মোস্ফিয়াৰৰ তলৰ ফালে আছে লোৱাৰ ৰিজনস অফ থাৰ্মোস্ফিয়াৰত আমি দেখা পাম আয়োনোস্ফিয়াৰ সো আয়োনোস্ফিয়াৰ আমাৰ ক'ত আছে আয়োনোস্ফিয়াৰ এই থাৰ্মোস্ফিয়াৰৰ তলৰ ৰিজনটোত আমি দেখা পাম আয়োনোস্ফিয়াৰ এটো হৈ গল আমাৰ আয়োনোস্ফিয়াৰ আয়োনোস্ফিয়াৰত আমি দেখা পাই আছো আয়ন্স আয়ন্স মানে এনেকুৱা কেমিক্যাল কম্পোনেন্টস যত আমাৰ চাৰ্জ থাকিব ঠিক আছে আইদাৰ ক্লোৰিন নেগেটিভ বা অক্সিজেন 2 নেগেটিভ বা হাইড্ৰোজেন পজিটিভ এনেকুৱা কেমিক্যাল কম্পোনেন্টস বিলাককে আয়ন্স বুলি কয় এই আয়োনোস্ফিয়াৰে আমাৰ ৰেডিও কমিউনিকেশনত হেল্প কৰি আছে আয়োনোস্ফিয়াৰে হেল্প কৰি আছে ইন ৰেডিও কমিউনিকেশন
তাৰ লগতে আমি যে নৰ্থ পোল সাউথ পোলত যে নৰ্দাৰ্ণ লাইট সাদাৰ্ণ লাইটস দেখা পাওঁ মানে অৰোৰা কথা কৈ আছো অৰোৰা অষ্ট্ৰেলিছ অৰোৰা বৰেলিছ যাৰ ওপৰত এবাৰ ইউপিএসসি কোৱেশ্চন আহিছে এই আমাৰ আয়োনোস্ফিয়াৰে আমাৰ কি কৰে অৰোৰা অষ্ট্ৰেলিছ অৰোৰা বৰেলিছ নহলে সিম্পলি সেই অৰোৰা ফৰ্মেশনত হেল্প কৰে সো অৰোৰা ফৰ্মেশনত আমাৰ হেল্প কৰি আছে গৈ ওজন লেয়াৰটো তো গম পাইছে আমাৰ হাৰ্মফুল ইউভি ৰেজৰ পৰা প্ৰটেকচন দি আছে আমাৰ এফালে আয়োনোস্ফিয়াৰৰো আমাৰ ইম্পৰ্টেন্সটো গম পাই গল বাকিখিনি লেয়াৰছৰ কথাও পঢ়িলো ট্ৰোপোস্ফিয়াৰত আমাৰ অল টাইপ অফ ক্লাইমেটিক কন্ডিশনছ আমি দেখা পাম বৰষুণ ক'ত হয় ট্ৰোপোস্ফিয়াৰ ধুমুহা ক'ত আহে ট্ৰোপোস্ফিয়াৰ সাইক্লোনছ ট্ৰোপোস্ফিয়াৰ ঠিক আছে বৰষুণ হিল বৰষুণে হওক বা আমাৰ ইফালে বতাহ ধুমুহাই হওক বা আমাৰ স্নোফলে হওক সব আমাৰ ট্ৰোপোস্ফিয়াৰতে দেখা পাম hot air balloons ক'ত ফ্লাই কৰে in our troposphere cloud formation troposphere এই গুটেইখিনি ক্লাইমেটিক ফ্যাক্টৰস আমাৰ ট্ৰোপোস্ফিয়াৰতে হৈ আছে এতিয়া স্ট্ৰেটোস্ফিয়াৰৰ লোৱাৰ স্ট্ৰেটোস্ফিয়াৰত আমি দেখা পাম এয়াৰপ্লেনছ সদায় ডাৱৰৰ ওপৰত ফ্লাই কৰে বাট কেতিয়াও ওজন লেয়াৰ পাৰ হৈ নাযায় সো ওজন লেয়াৰৰ তলত আৰু ডাৱৰৰ ওপৰত মানে এই লোৱাৰ স্ট্ৰেটোস্ফিয়াৰত আমি দেখা পাম এয়াৰপ্লেনছ ইয়াতে আমি দেখা পাই আছো এয়াৰপ্লেনছ সো এইখিনিতে আমি দেখা পাম এয়াৰপ্লেনছ ক'ত ফ্লাই কৰে যদি খুদে তেতিয়া হলে আনসাৰটো হ'ব লোৱাৰ স্ট্ৰেটোস্ফিয়াৰ মেসোস্ফিয়াৰ যিমানখিনি মিটিয়ৰ্স আহে পৃথিৱীৰ ফালে পৃথিৱীৰ সাৰফেসত খুন্দা খাবলৈ যিমানখিনি মিটিয়ৰ্স আহে এই মিটিয়ৰ্সখিনি মোস্ট অফ দা মিটিয়ৰ্স আহি পেলাই মেসোস্ফিয়াৰতে নাইকিয়া হৈ যায় সো মনত ৰাখিব এম ফৰ মেসোস্ফিয়াৰ এম ফৰ মিটিয়ৰ্স মোস্ট অফ দা মিটিয়ৰ্স ইয়াতে জ্বলি পুৰি নাইকিয়া হৈ যায় ৰাখ হৈ যায় থাৰ্মোস্ফিয়াৰতো আয়োনোস্ফিয়াৰ থাকিলে যোনটো আমি গম পালো আয়োনোস্ফিয়াৰে আমাক ৰেডিও কমিউনিকেশন আৰু অৰোৰা ফৰ্মেশনত হেল্প কৰে আৰু এক্সোস্ফিয়াৰ মানে আমাৰ এক্সটাৰ্নাল স্পেচ এক্সোস্ফিয়াৰত আমি স্পেসশিপস স্যাটেলাইটস এটসেট্ৰা এইখিনি দেখা পাম ঠিক আছে সো এইখিনি হৈ গল দ্য লেয়াৰ্স অফ আৰ এটমস্ফিয়াৰ তাৰ লগতে এই যে ইচ লেয়াৰৰ ইম্পৰ্টেন্সটো যে কলো হেতু একেলগে আপোনালোকে লিখি গৈ থাকিব নাও এভৰি লেয়াৰত টেম্পাৰেচাৰ সেম নাথাকে ইন our troposphere কি হয় যিমানেই আমি ওপৰে যাম সিমানেই আমাৰ টেম্পাৰেচাৰ কমি গৈ থাকিব কিমান কমিব approximately 6.5 degree celsius per kilometer আমাৰ কমি গৈ থাকিব যিমানে আমাৰ মাটিৰ পৰা ওপৰলে যাম এই প্ৰসেসটো কয় বা এই ফেনোমেনাটো কয় as lapse rate এই ফেনোমেনাটো কোৱা হয় as lapse rate এইটোৱে হৈ গল আমাৰ lapse rate So troposphere আমি যিমানেই ওপৰলে যাম সিমানেই আমাৰ টেম্পাৰেচাৰ কমি যাব কিমান approximately 6.5 degree celsius per kilometer আৰু এটোৱে হৈ গল lapse rate but stratosphere কিন্তু এনেকুৱা নহয় stratosphere দেখা পাই আছে যিমানেই ওপৰলে যাম গৈ ওজন লেয়াৰ পাম তাৰপিছত গৈ আমাৰ মেসোস্ফিয়াৰ পাম সো এই ওজন লেয়াৰ থকা কাৰণে stratosphere comparatively অকমান গৰম হয় মানে stratosphere যিমানেই ওপৰলে যাম সিমানেই গৰম হৈ যাব আৰু এটো lapse rate এক্স্যাক্টলি উল্টা হয় সো ইনভার্স lapse rate আৰু ইয়াৰ এটা নাম আছে আৰু সেই নামটো হৈ গল আমাৰ টেম্পাৰেচাৰ ইনভাৰ্জন হেতু হৈ গল আমাৰ টেম্পাৰেচাৰ ইনভাৰ্জন ক'ত দেখা পাই আছো স্ট্ৰেটোস্ফিয়াৰ দেখা পাই আছো টেম্পাৰেচাৰ ইনভাৰ্জন কি হয় যিমানে আমি ওপৰলে যাম সিমানে আমাৰ গৰম হৈ যাব টেম্পাৰেচাৰটো ইনক্ৰিজ হৈ যাব এইটোৱে হৈ গল টেম্পাৰেচাৰ ইনভাৰ্জন ক'ত দেখা পাই আছো ইন স্ট্ৰেটোস্ফিয়াৰ মেসোস্ফিয়াৰৰ টেম্পাৰেচাৰটো কেনেকুৱা বাৰু মেসোস্ফিয়াৰটো ঠাণ্ডা হয় মেসোস্ফিয়াৰত আমি যিমানে ওপৰলে যাম সিমানে আমাৰ ঠাণ্ডা হৈ যাব মানে মেসোস্ফিয়াৰত আমাৰ ল্যাপস ৰেট ফলো হৈ আছে আৰু মেসোস্ফিয়াৰ মনত ৰাখিব ট্ৰোপোস্ফিয়াৰত কৈও ঠাণ্ডা হয় বিকজ হি ট্ৰোপোস্ফিয়াৰতকৈ বহুত ওপৰত আছে যদি মই থাৰ্মোস্ফিয়াৰৰ কথা কওঁ থাৰ্মোস্ফিয়াৰ আয়োনোস্ফিয়াৰৰ প্ৰেজেন্সৰ কাৰণে থাৰ্মোস্ফিয়াৰতো আমাৰ কি হৈ আছে টেম্পাৰেচাৰ ইনভাৰ্জন ফলো হৈ আছে মানে যিমান ওপৰলে যাম গৰম হৈ যাব and moving to exosphere যিমান ওপৰলে গৈ থাকিম সিমানে ঠাণ্ডা হৈ যাব মানে lapse rate আমাৰ exosphereতো ফলো হৈ আছে এইখিনি roughly হৈ গল the layers of atmosphere এই লেয়াৰ্স বিলাক আপোনালোকে ধুনিয়াকৈ ড্ৰ কৰি লব নিজে যেনেকৈ বুজি পাবলৈ ইজি হয় তেনেকৈ আপোনালোকে ড্ৰ কৰি লব আপোনালোকৰ যেনেকৈ সুবিধা তেনেকৈ ড্ৰ কৰি লব এতিয়া অকমান আমি স্লাইডছত চাওঁ তাতে বাৰু কি লিখা আছে
So structures of atmosphere. এইখিনি দেখা পাই আছে all the layers দেখা পাই আছে এফালে troposphere আছে stratosphere mesosphere thermosphere exosphere ঠিক আছে along with kilometers সব ইয়াতে মেনশন কৰি থোৱা আছে এবাৰ চাই লব so troposphere আমাৰ 8 to 18 kilometers লৈকে আমি দেখা পাম troposphere এই thickness টো equatorত বেছি হ'ব আৰু কি হ'বগৈ The thickness is greater at the equator because the heated air rises to greater heights. কৈছিলো নহয় equator 18 kilometers লৈকে দেখা পাম poles approximately 8 kilometers লৈকে থাকে ঠিক আছে so আমাৰ equatorত আমাৰ অকমান thickness টো বেছি থাকিবগৈ so troposphere end হয় with tropopause এই যে পহিলু troposphere আমাৰ lapse rate follow কৰে stratosphere temperature inversion যত আপোনালোকে pause দেখা পাব ন tropopause stratopause mesopause এই pause বিলাকত temperature না বাঢ়ে না কমে temperature সদায় constant থাকে মনত ৰাখিব আমাৰ এই layers বিলাকত temperature up down হ'ব পাৰে but layers মাজত যে pause বিলাক দেখা পাইছো তাতে কিন্তু constant থাকিব আমাৰ temperature So temperature in this layer as one goes upwards falls at the rate of 5 degrees Celsius per kilometers. So এই temperature যোনটো numerical value হয় বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ লিখা থাকিব পাৰে ইয়াতে আমাৰ NCERT 5 degrees Celsius বুলি লিখা আছে other than that overall আমি 6.5 বুলি ধৰা হয় আৰু So এইটোৱে কৈছে যে যিমানে ওপৰলে যাম সিমানে ঠাণ্ডা হৈ যাব মানে lapse rate কথা ইয়াতে লিখা আছে গৈ ঠিক আছে So this is known as lapse rate So troposphere is marked by temperature inversion, turbulence and ADTs. So it is meteorologically the most significant zone. It is our most significant zone hoy. Kyo? Because borokhun yate hoy, daor yate dekha paungoy, borokhun hok, hailstorms hok, snowfall hok, sob amai yate dekha paisu. So meteorologically it is one of the very important layers. ঠিক আছে it is also called convective zone eto convective zone বুলিও কোৱা হয় since all the convection stops at tropopause since আমাৰ convections বিলাক tropopause ত গৈ পেলাই ৰখি যায় গৈ সেই কাৰণে এই zone টো এই layer টো convective region বুলিও কোৱা হয় গৈ so troposphere is the theater of weather ঠিক আছে ইয়াতে সব আমি দেখা পাম cyclones anticyclone cloud formation সব আমাৰ ইয়াতে দেখা পাই আছে so সেই কাৰণে troposphere is one of the most significant layers of the atmosphere Stratosphere ফালে যদি আহো approximately 50 kilometers লৈকে আমি দেখা পাই আছো stratosphere ঠিক আছে so the temperature in this layer remains constant for some times তাৰ পিছত লাহে লাহে বঢ়া start হৈ যাব এইটোকে কোৱা হয় as temperature inversion ইয়াতে লিখা নাই বাৰু বাট আপোনালোকে লিখি লব যে হেতুকে temperature inversion বুলি কয় অকমান দেৰি আগতে ডিসকাস কৰিছিলো এটো হৈ গল temperature inversion ঠিক আছে সো এইটো লেয়াৰতে আমি দেখা পাম ওজন লেয়াৰ প্ৰেজেন্স অফ ওজন ইয়াতে আমি দেখা পাম ওজন লেয়াৰ আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় কিয় বিকজ আমাক প্ৰটেক্ট কৰে ফ্ৰম হাৰ্মফুল ইউভি ৰেজ এই আমাৰ স্ট্ৰেটোস্ফিয়াৰতে দেখা পাই আছো So the layer is almost free from clouds. Almost yate কোনো ধৰণৰ clouds দেখা নাপাম but কিছুমান exceptional আছে ডাঙৰ কিছুমান clouds stratosphere তো দেখা পাম but in the lower stratosphere গুটে stratosphere নাই lower stratosphere exception কিছুমান আছে কিছুমান ডাঙৰ কিন্তু আমি দেখা পাম ঠিক আছে আৰু যেহেতু most of the time yate clouds নাই সেই কাৰণে airplanes fly in lower stratosphere কেতিয়াবা upper troposphere but most of the time lower stratosphere so sometimes cirrus clouds are বহুত types আছে এটা চ্যাপ্টাৰ আছে যোনটো পাৰ্টিকুলাৰলি ক্লাউডছৰ ওপৰতে আছে তাতে আমি ডিসকাস কৰিম about different types of clouds so এই different types of cloudsৰ মাজৰ পৰা cirrus clouds কেতিয়াবা আমাৰ কি হ'ব পাৰে lower levels of stratosphere present থাকিবও পাৰে কেতিয়াবা not common but কেতিয়াবা থাকিবও পাৰে ozonosphere মানে আমাৰ ওজন লেয়াৰ ঠিক আছে ওজন লেয়াৰ ozonosphere বা আমাৰ chemosphere বুলিও কয় কাৰণ ইয়াতে বহুতো chemical reactions হৈ থাকে ঠিক আছে approximately 30 kilometers আশেপাশে আমি দেখা পামগৈ ওকে সো ইয়াতে আমাৰ ওজন আছে সে লিখাও আছে presence of ozone molecules আৰু জুনে আমাক কি কৰে protect কৰে from the harmful UV radiations thermosphere কি হয় temperature rises as the height increases মানে ইয়াতে আমাৰ ফলো হৈ আছে temperature inversion অকমান দেৰি আগতে পঢ়িছিলো what is temperature inversion ইয়াতে temperature inversion ফলো কৰি আছে same thermosphere তে আমি দেখা পাম ionosphere যোনটো approximately 80 to 400 kilometers ৰ মাজতে আছে গৈ এই thermosphere তে ionosphere আছে আৰু এই ionosphere হেল্প কৰে in radio communication radio transmission আৰু তাৰ লগতে aurora formationত So radio waves transmitted from the earth are reflected back. Radio waves like reflect back hoise. Ionosphere actually enekwa hoy de.
ক'ত গ'ল এইফালে আমি চাব পাৰোঁ ঠিক আছে নতুন এখন পেজ লৈ লওঁ বাৰু ধৰি লৈছোঁ দিছ ইজ আৱাৰ আৰ্থৰ ওপৰত এইটো আমাৰ আয়নোস্ফিয়াৰ হয় বুলি ধৰি ললোঁ সো ধৰি লওক এইটো আমাৰ এটা ট্ৰান্সমিশন টাৱাৰ এইটো এটা আমাৰ ট্ৰান্সমিশন টাৱাৰ সো ইয়াৰ পৰা সাপোজ ৰেডিও ওয়েভস গৈ আছে আয়নোস্ফিয়াৰত খুন্দা খাই পেলাই again এনেকৈ ৰিফ্লেক্ট বেক হৈ যাব আয়নোস্ফিয়াৰে ৰেডিও ওয়েভসক পাৰ হ'বলৈ নিদিয়ে আৰু এই কেপাসিটি এই টেন্ডেন্সি এই প্ৰপাৰ্টিটো কাৰণে আমাৰ ৰেডিও কমিউনিকেশনত হেল্পফুল হয় আয়নোস্ফিয়াৰ সো এতিয়া গম পালে আয়নোস্ফিয়াৰে ৰেডিও ওয়েভসক ৰিফ্লেক্ট কৰে আৰু তাৰ কাৰণে আমাৰ ৰেডিও কমিউনিকেশনত হেল্প হৈ আছে So the International Space Station and satellites orbits this layer. এই লেয়াৰটোত আমি বহুতো স্যাটেলাইটসও দেখা পাম ঠিক আছে আৰু তাৰ লগতে অৰোৰা ফৰ্মেশন আয়নোস্ফিয়াৰে অৰোৰা ফৰ্মেশনতো আমাৰ হেল্প কৰি আছে so this is about ionosphere and thermosphere so এইফালে দেখা পাই আছে এটো হৈ গল আমাৰ অৰোৰা ঠিক আছে this is অৰোৰা কোনে হেল্প কৰি আছে আমাৰ থাৰ্মোস্ফিয়াৰে থকা আয়নোস্ফিয়াৰে হেল্প কৰি আছে গৈ So ionosphere ইয়াতে অকমান লিখি থোৱা আছে ionosphereত আমি ionized ions দেখা পাম atoms দেখা পাম ionized atoms ions দেখা পাম এই মানে কিছুমান কেমিক্যাল কম্পাউণ্ডছৰ ওপৰত প্লাস পজিটিভ বা নেগেটিভ সিম্বল এটা দেখা পাব হেবিলাক হৈ গল আমাৰ ions এই লেয়াৰত আমি ions দেখা পাম গৈ ঠিক আছে so because of the electric charge radio waves transmission to help কৰে তাৰ লগতে aurora formation to আমাৰ help কৰে গৈ The last layer is exosphere. Exosphere আমাৰ atmosphere last layer হয় বা আমাৰ most external layer হয় গৈ ঠিক আছে so it is the uppermost layer of the atmosphere ইয়াতে আমাৰ কি হয় যিমানে ওপৰলে যায় হিমানে আমাৰ temperature gradually increases through the layer লাহে লাহে আমাৰ কি হৈ যাব temperature see the air is extremely rarefied and the temperature gradually increases So light gases, helium, hydrogen, এনেকুৱা light gases বিলাক আমাৰ স্পেসত ফ্লোট কৰি থাকে from this layer onwards. আৰু ইফালে দেখা পাই আছে একেবাৰে ওপৰত আছে আমাৰ exosphere. So একেবাৰে ওপৰত আছে আমাৰ exosphere. So এইখিনিয়ে হৈ গল আমাৰ layers of atmosphere. Atmosphere এই যে বহুতো বেলেগ বেলেগ layers যে আমি পঢ়িলো এই ডিসকাশনটো আমাৰ আহি এইখিনিতে আমাৰ এন্ড হৈ গলগৈ So layers of atmosphere, বা structure of atmosphere, these are the structure of atmosphere. So আমি last classত atmosphere নো কি আছে হেখিনি ডিসকাস কৰিলো আজি ডিসকাস কৰিলো যে atmosphere যে layers বিলাক আছে এই layers বিলাক কি হয় ক'ত আছে আৰু তাহাতৰ properties কি হয় atmosphere discussion ইমানতে শেষ হোৱা নাই আমাৰ discussion আৰু আছে discussion অকমান দীঘলীয়া হ'ব বাট আজিৰ ক্লাছৰ কাৰণে discussion ইয়াতে এন্ড কৰিছো So this is all for today. আপোনালোকে সকলোৱে যে চাইছে ইমান দেৰি লগে যে বহি প্লে চাইছে really thankful for that. আজিৰ ডিসকাশনটো ইয়াতে ৰখাইছো বাকিখিনি আমাৰ নেক্সট ক্লাছত কন্টিনিউ কৰিম. So this is all for today. এনেকুৱা আৰু ইম্পৰ্টেন্ট ভিডিওছ লৈ আহি আছো. Till then stay tuned.